নমস্কার মু ওডিয়া এজুকেশন পয়েন্ট চ্যানেল আপন সমস্ত স্বাগত আজিকার ভিডিওটি ইন্টারেস্টিং ইন্টারেষ্টিং কো যাও তো আজ আমি এই ভিডিওরে কিছু মজাদার প্রশ্ন গুডি আশ্নগুকর আমি সল্যুশন বাহার করা হুয়ে আপন মানে মান হুয়ে তো আপন মান ভিতরু কিছি লোক এই পারন্তি কিবা জানি থাইপার থাই পারন্তি কিন্তু যোন মানে জানি নাহি তোমাৰপৰাই এই মজাদাৰ প্ৰশ্নগুড়িক আমি চল্যুচন বাহাৰ কৰিবা ত' ভিডিঅ'টোক নিশ্চিতভাৱে শেষ পৰ্যন্ত দেখন্তু আৰু যদি ভিডিঅ'টি ভাল লাগে তে লাই জমা ভুলিবানি তাৰপিছত চলন্তু ভিডিঅ'টি আৰ আমাৰ প্ৰথম প্ৰশ্ন ৰংা কু এই ভাৱে নোৱাৰাৰ অঁ কি নোটগুড়িকৰ সংখ্যা যেমি আমাৰ পচাছ হ'ব বা পচাশ টি নোট হ'ব আৰু শেহে টকা হ'ব এতিৰে দুইটংকিয়াৰ গোটেই হ'লে নোট যেতিয়া ৰব নমৰ প্ৰশ্নটি হ'ল এয়া তলন্তু এই প্ৰশ্নৰ আমি চল্যুচন কৰিব ত'লে আপোনাৰ এই প্ৰশ্নক দকাৰ ভাৱেৰে চলুচন কৰি পাৰিব যেম্কি আমি ক' কৰিবা যেমতি ধৰা যাওঁ ন ধৰা যাওঁ যে আমি কণ কৰিবা আমাৰ শেটা না শহে টঙ্কা অমর সেই সোহে টঙ্কা কু কন করিবা না সে পচাটি নোট দেবা পচাশটি নোট দেবা আঠি যেমি দুই টঙ্কি নোট গোটে হেলে রহব নাহি। তো আমি কন করা যে অনুমান করি হিসাব করে পারা যে আমার আপনি পচাশটি নোট করা ধরা যাও সেটি এক টকি নোট নিয়ে পঁচিয়া নিয়ে পুড়িয়ে নেই নিয়ে পও पचास टिया तो नहीं, नहीं। पाई ना पचास टाया नाम हिसाब गड़बड़ होना पचास टिया ना क्या ने ले गोटे तो तो नोट हाब तो प... से आम तो पचासटा नोट बाहर करें एक टिया नोट नहीं पार पांच टिया कि दस टिया कोड़े टिया तो ये आम गोटे अनुमान करके हिसाब कर एक टिया नोट आम धर जाऊ ने के কোডিয়েটি নেলে কি পাঁচটকীয়া পাঁচটি নেলে কি দহটংকীয়া বা হ' টংকীয়া হওক কোডিয়ে টংীয়া এক নেলে তাৰপৰা হিচাপ কৰি দে হিচাপ কলকু ধৰে যদি ন বাহিলা পুনি আমি সংখ্যা চেঞ্জ কৰি মানে বাৰম্বাৰ সংখ্যা চেঞ্জ কৰি কৰি আমি বাহাৰ কৰি পাৰিবা কিন্তু তাক আমি প্ৰপৰ ৱেৰে কেতিয়া বাহিৰ কৰিব দেখন্ত তুমি এই প্ৰশ্নৰ উত্তৰ আমি আমি উপায়ৰে বাহিৰ কৰি পাৰিবা সেইটা কেতিয়া আমি গাণিত প্ৰক্ৰিয়াৰে বাহ কৰি পাৰিবা তাক আমি এই ভাষ কৰিব যে সঠিক উত্তৰ বাহিব জমা ভুল হ'ব নাই উপায়ৰে আমি আমি এই ভৰিয়া প্ৰশ্ন সব সমাধান কৰি পাৰিবা তালু দেখিবা কেমি বাহি আমি নহয় কি আমি ইয়াৰ উত্তৰ জাঙি মই এই বচাইদে যে পচাশ টংকীয়া মানে নোট আমাৰ পচাশ টি নোট দৰকাৰ শহেটংকা মানে এক টংকীয়া নোট এতকিটি দৰকাৰি নোট আমাৰ এতিকি ঠি দৰকাৰ কি আমাৰ দশটংকীয়া নোট এতিকিটি দৰকাৰ লেখিদিলমতি নহ' তো উত্তৰ কেতিয়া বাহিলা সেইটা জানিবা নিহাতি দৰকাৰ ত' চলু কেমতি আমি বাহিৰ কৰিব তাৰ পূৰা প্ৰচেছ দেখিবা ত'লে তে দেখন্তু প্ৰশ্নটি আছে যে আমাৰ শহেটকাা তো সেই শহে টাকা বদল আমি পাঁচটি না পচাশটি আমি নোট নেবা সে আমার দুই টকি নোট যেমি ধরা যাও আমি কন করা না এক টাকা এক ধরা যাও আমার গোটে এতকিটি নেলে হল আউ দুই টাকা তো নেবানি আপনার পাঁচটকা নেবা পাঁচটি পাঁচ আমি বিটি তাপরে দশ টঙ্কি নেবা দশ টকি আমি সি নেলে ধরা যাও তো এটি আমার সেমতি যে আমি কোণ এক টকি কিটি নেই সেমতি তো নাই তো আসে ধরিপার যে এক টকি নোট আমি এ নিয়েছু পাঁচ টকি নোট আমি বি বিটি নিয়েছু বা দশ টকি নোট আমি সি নেইছু তো আমি দেখ তাহলে কন কবর না এ বি সি এ বি প্লস সি না মিশাই দে যেমতি আমার কেতে বাহার না আমার ইসাই দেলে যেমন আমার পচাছ বাৰিব হেল তাহিব এইটো আমাৰ গোটেই ইকুৱেচন আছিল এইটা হেৰি আমাৰ গোটেই ইকুৱেচন পাই গলো যিহেতু আমাৰ এই প্ৰশ্নৰে তি যে আমাৰ পচাশ টি নোট দৰকাৰ ত' পচাছ টি নোট যিহেতু দৰকাৰ ত আমি ক' কৰি পাৰিবা না এইগুড়া আমি নোট সংখ্যা নিচু এ বি চি নে আমি এ প্লছ বি প্লছা পচাছ কৰি দিলোঁ আৰু এইটি গোটেই ইকুৱেচন বা সমীকৰণ গোটেই গলো ত এই আমি সমীকৰণ বাহাৰ কৰি দেখন্তু কেমতি বাহাৰ তাৰপৰা আমি কণ কৰিব এইযোৰ টংকুডাক আমি মিছাই যেমতি আমাৰ কেতে শেটা কৰিছে তো এই কেতিয়া লিখিবা ত'লে তই ঠিক সেইভৰি আমি কণ কৰিবা না এই যি এক টকা আমাৰ কেতটি না এটি অনে যাও এ বদলের আমি করি পারি পারা না কিছু আমি ধরে যা এ হয়ে পে সেটা দুই হয়ে পড়ে তিন হইপার কিংবা পাঁচ হয়ে পড়ে দশ হইপরে তো যদি এক গুণন এটি যদি কোড়িয়ে থা কুড়ি লিখি থে তাহলে কে বাহি থাকে কুড়ি বাহারি থাকে সেইটা লিখি যে কে এক গুণন এ তো সেটা কে বাহার আমার এ বাহার প্লস করে দেবা তাপরে পাঁচ টঙ্কি আমার কতটি বি

তো এই আমি লেখি থন্তে তো তাক আমি ক' কৰিব টেন চি লেখিদেৱা টেন চি ত'লে এইগুৰা ক' টকা গুড়া মিছা যেমি আমাৰ শহে বাহিব তো আমাৰ দেখ এইটে সমীকৰণ বাঢ়ি গ'ল এইটোৱে সমীকৰণ দুই বাহিগলা নমে তাৰিটা সমীকৰণ পাই গলো ত'লে এ প্ল বি প্লছা টু ফিফ্টি আছে এ প্লছ ফাইভ বি প্লেন চি ইকুৱ শহে ত আমি দুইটা সমীকৰণ পাই গলো তবে দেখন্তু এই আমাৰ যি প্ৰশ্ন অনুসাৰে আমি কম কৰি বি প্লছ চি বা এই সাইডে যি এ প্লছ বি প্লছি গুড়া হ'ল নোট সংখ্যা ত' নোট সংখ্যা এ প্লছ বি প্লছ আমাৰ পচাছ বাহিলা আও কণ যি যে শেটা আমি কৰিব নচাছটা নোট নেবা আৰু শেটা কৰিব তো আমি এইগুড়া টকা গুড়া মিছাইদে যেতিয়া আমাৰ কেতে শে বাহিব তো এই দেখোন আমি ক' কৰিব আমি যোন এই দুইটা সমীকৰণ পাৰোঁ

ত এই আমাৰ বাঢ়ি গ'ল যে ফ'ৰ বি প্লছ নাইন চি ইল টু ফিফ্টি তো ইয়াক এবাৰ কণ কৰিবৰ যাওঁ আমাৰ এই নাইন চি দিছোঁ তো সি বদলৰে আমি গোটেই ধৰা যাওঁ যে কোনো গোটেই সংখ্যা বস্তু তো ফ'ৰ বি প্লছ নাইন আমি ধৰ যাওঁ সেই আমি কেতে সি বদল আমি ধৰ যাওঁ ওৱান বসবা তো ওয়ান বসেলে কে হব নাইন সি সাংরে কুণন হই কি অনেক মানে ন গুণন এক তাহলে ন হব সান এটা কে হব আমার পচাশ তো সেইভাবে ফোর বি ইকাল টু ফিফটি মাইনস নাইন এটা কে হব পচাশ কিন্তু যেতবেলা আমি দেখবা এটি ফোর বি তো আমি বি তাহলে কে বিভক্ত ফোর কিন্তু এটা কটাব কি কটাবনি না তো আমি আপনি কবা এসি এভি এক সংখ্যা বসেবা যেমতি সেইটা কটি যাব তো আমি যেতবে নোট গুড়া নেবা মানে আমার কোটে গোটে গোটে নোট নেবা না আমি এত কি অংশ নোট বা যেমি এটা একচাড়িশ বিভক্ত চারি বাহারা সেইভা তো নেবানি তো আমি গোটে গোটে নোট নেবা তো সেপা কম করা না এসি বদলের আউথরে আগে গোটে সংখ্যা বসে কি দেখবা যে ফ'ৰ বি প্লছ চি বদলৰে আমি ক' আমি এই বি ৰ মূল্য পাই না তো সেইপাই চি বদল আমি গোটেই সংখ্যা গোটেই বস্তু তো নাই ইন টু টু কৰা ধৰা যাওঁ চি বদলৰে আমি দুই নেলে তিধাচখ এতিয়া ন দুৰ লেখিদবা নহ'লে সমান পচাছ হ'ল তো ফ'ৰ বি সমান কেতে হ'ব পচাছ মাইনছ অঠৰ হ'ল তো এই বিয়োগ কলে কেতিয়া পচাছৰু অঠৰ গেলা

সেটি কি টঙ্কা হচ্ছি না নাই সেগুলা কোথায় জাঁয়া দরকার তো দেখতো পুরা ঠিক ঠিক আমার এটি পচাশ বাহারি গলা তাহলে আমার এটি যা যার এই ইকশনটা দেখতু এইটা যে এ প্লস ফাইভ বি প্লস টেনি তাহলে সান কে শহে আমার শহে টাকা সেই যে আমি পচাটি নোট নেলে সে শহে টঙ্কা হচ্ছে না নাই। সেটা মধ্যে জানিবা দরকার তো আমি দেখি বাহার করে দেবা তো এটা আমার কে বাহি লা দেখুন এটা তাহলে সেইটা আমার কত লা তাহলে এটি লিখি দেবা তে দেখুন সমীকরণটি আমার এইভড়িয়া যে এ প্লস ফাইভ বি প্লস টে আমার সান শহে হব যেমি না তো এ হচ্ছে আমার চাল প্লস ফাইভ বি ফাইভ বি মানে ফাইভ ইন্টু এইট হব এটি না তাহলে আটপঞ্চা কে চৌ প্লস সি টে সি মানে সি হচ্ছে সি মূল্য দুই মানে দশ দুনে কুড়ি সমান শহে হোচি কি না দেখিছ অশী কোডিয়ে শে বাি আমাৰ পূৰা মানে আমাৰ ক' পূৰা প্ৰপৰ ৱেৰে আমি ইকুৱেচন বা এইযোৰ আমাৰ সমীকৰণ মাধ্যমৰে পূৰা ইয়াৰ উত্তৰ ঠিক ঠিক বাহিদ তো আমি এই সমীকৰণ প্ৰক্ৰিয়াৰে শিখি গ'লে থাকে আমি যে কোন প্ৰকাৰ এই ভৰিয়া প্ৰশ্ন পঢ়িলে আমি অতি সহজৰে মানে কি মিনিট্ৰে হি এগুক মই বুজাইকি কৈলা বেলেগ ভিডিঅ'টি বহুত লম্বা লাগু কিন্তু আপুনি যেতিয়া নিজে কৰবে তো এইটা বহুত কম সময়ৰে হয়ে য তো এইটি যে আমার পুরা ঠিক ঠিক যে আমার কোণ পচাশটি নোট নেলে আমি আউ সে পচাশটি নোট আমার শহে টাকা ঠিক ঠিক পুরা হয়ে গলা তো আশা করছি এই ভিডিওটি আপনার ভালো লাগি